চোতালখনো নীৰৱ পাই। সকলোৰে মাজতো আজি নিজকে অকলশৰীয়া লাগে। আপোনাৰ মাত খানো শুনিলে মনটো বাৰে ভাঙে ভাঙে। যেতিয়া ভাগৰি পৰো মই মনত পৰে সেই কথা, হাৰ নামানিবা বাপা বুলি কোৱা আপোনাৰ ব্যথা। দেউতা আপুনি নাই যদিও এতিয়াও লগত যেন লাগে। আপোনাৰ সপোনবোৰে আজি মোক আগবাঢ়ি যাব শিকায়। দেউতা চকুৰ পানীতেও আপোনাৰ মুখখন ভাহে। এই জীৱনৰ প্ৰতিটো খোজ আপোনাৰ আশীৰ্বাদ দৰকাৰী। ৰাতিপুৱা চাহৰ কাপটো এতিয়াও থৈ দিওঁ কেতিয়াবা। অজানিতে মনটোৱে ভাবে আপুনি আহিব এতিয়াও যেনিবা। মাৰ চকুত লুকাই থকা সেই দুখবোৰ বুজি পাওঁ। আপোনাৰ ঠাই পূৰণ কৰিবলে আজিও নিজকে সাজো। সময় বাগৰিলেও দেউতা স্মৃতি কেতিয়াও নোহোৱা নহয়। আপোনাৰ শিকনি বুকুতলৈ মই আজিও থমকি নৰয়। দেউতা আপুনি আকাশ হৈ আমাক চাই থকা যেন লাগে। মই যেতিয়া ভাঙি পৰো আপোনাৰ সন্মুখ ভৰিয়া দিয়া। দেউতা জীৱনৰ সকলৈকে আপোনাকেই মনত ৰাখিম। আপোনাৰ নাম লৈ আগবাঢ়ি এদিন সপোনবোৰ পূৰণ কৰিম।